এইজন এজন আৰক্ষীৰ জোৱান। এয়া তেওঁ পালন কৰিছে স্বাধীনতা দিৱসৰ কৰ্তব্য। পিছে এওঁ বৰ্তমান আকৌ সুৰাৰ ৰাকিত মাতাল আৰু নিচাত ক'ব নোৱাৰা হৈ এইদৰে দিন দুপৰতেই পথৰ কাষত পৰি আছে অসম আৰক্ষীৰ জোৱানজন। খাকী পোচাকত দাগ লগোৱা এগৰাকী হৈছে ভূপেন ভূঞা, নাৰায়ণপুৰৰ শিমলুগুৰি আৰক্ষী চকীৰ জোৱানেও। আৰক্ষী জোৱানজনৰ ঘৰ উত্তৰ লখিমপুৰত। ইতিমধ্যে সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে এই দৃশ্য। নাৰায়ণপুৰৰ পৰা চাণক্য বৰুৱা, ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।